আগস্ট মাহটো হ'ব প্ৰত্যাহ্বানমূলক। লকডাউন খোলাৰ পিছত গুৱাহাটীত দৈনিক 1000কৈ লোক আক্ৰান্ত হোৱাৰ আশংকা প্ৰকাশ স্বাস্থ্যমন্ত্ৰীৰ। কৰোনাৰ গ্ৰাহত অসমৰ ইখনৰ পিছত সিখনকৈ জিলা। গুৱাহাটীত 8375জনলৈ বৃদ্ধি আক্ৰান্তৰ সংখ্যা। যোৰহাটতো সামাজিক সংক্ৰমণে লৈছে মাৰাত্মক ৰূপ। 24 ঘণ্টাত জিলাখনত আক্ৰান্ত হৈছে 123জন। অনিৰ্দিষ্টকাললৈ লকডাউন যোৰহাটত। ইফালে ডিব্ৰুগড়তো 24 ঘণ্টাত আক্ৰান্ত হৈছে 68জনকৈ লোক। লখিমপুৰ, কৰিমগঞ্জ, দৰঙতো কোভিডে লৈছে ভয়াৱহ ৰূপ। রাজ্যত মহামারিয়ে লৈছে অতিমারির রূপ। গুৱাহাটীর পাছত এতিয়া ক্রমাত করোনার গ্রাহত। রাজ্যর ইখনের পাছত সিখন জিলা, ইটোর পাছত সিটো অঞ্চল। 19,000ৰ সীমা অতিক্রম করে 20,000ৰ ঘর স্পর্শ করার দিকে করোনা আক্রান্তর সংখ্যায় ক্রমাত অধিক ভয়াবহ আর জটিল হয়ে পড়ছে পরিস্থিতি। বুধবারের দিনটোত অভিলেখ সংখ্যক 1088জন আক্রান্ত হয়েছে কোভিড-19। সামাজিক সংক্রমণে অধিক ভয়াবহ রূপ লওয়া গুৱাহাটীত কোভিড আক্রান্তর সংখ্যা 8375জনলৈ বৃদ্ধি। বিগত 15টা দিনত মহানগরত 7163জন আক্রান্ত হয়েছে কোভিড-19। বুধবারের দিনটোত মহানগরত আক্রান্তর সংখ্যা 649জন। লকডাউনের পিছতো সংক্রমণ বাড়ি আছে, গতি মই ভাবো যে একটা দিন আহিব যত 1000 মানুষ আমি পাম। গতি সেই এতিয়া আমি 550 পাই আছো, কিন্তু বর্তমান যে আমি 600 দেখি আছো, তাত নিতো গুৱাহাটি জেলের পৰা 50জন আছে আর পুলিশ আর প্যারামিলিটারি ফোর্স 70জন আছে। গতি এই 120 বাদ দিলে গুৱাহাটীর নিজস্ব যেটো জনসংখ্যা সেইটো 450-450 দৈনিক সংক্রমিত হৈ আছে, সেইটো 1000লৈকেও বৃদ্ধি পাব আগস্টৰ মাহটো। গতি আগস্টৰ মাহটো খুব প্ৰত্যাহ্বানমূলক হ'ব। তাৰ পিছত যিহেতু সৰহ সংখ্যক মানুহৰ হৈ যাব বেমাৰটো, টেষ্টিঙো আমাৰ প্ৰায় 3 লাখ মানুহৰ তেতিয়ালৈকে হৈ যাব, তাৰ পিছতই স্লোডাউন নিশ্চিতভাৱে হ'ব। গুৱাহাটীৰ পাছতে অধিক ভয়াবহ হৈ পৰিছে যোৰহাটৰ পৰিস্থিতি। যোৰহাটত সামাজিক সংক্ৰমণৰ মাৰাত্মক ৰূপ। বিগত 24 ঘণ্টাত যোৰহাটত 123জন ব্যক্তি আক্ৰান্ত হৈছে কোভিড-19, যাৰ বাবে যোৰহাটত দিয়া হৈছে অনিৰ্দিষ্টকাললৈ লকডাউন। যোৰহাটৰ সপ্তাহজোৰা লকডাউন বুধবাৰে অন্ত পৰিছিল, কিন্তু ভয়াবহ ৰূপত সামাজিক সংক্ৰমণ বৃদ্ধি পোৱাত জিলা প্ৰশাসনে অনিৰ্দিষ্টকাললৈ লকডাউনৰ ঘোষণা কৰিলে। নতুন নিৰ্দেশনা মতে পুৱা 7 বজাৰ পৰা দিনৰ 12 বজালৈ পাইকাৰী ব্যৱসায়ী আৰু দিনৰ 12 বজাৰ পৰা সন্ধিয়া 6 বজালৈ খুচুৰা ব্যৱসায়ীয়ে অত্যাৱশ্যকীয় সামগ্ৰীৰ দোকান খুলিব পাৰিব। যোৱাকালি অলমোষ্ট 76টামান আহিছে যোৱাকালি, তাৰ সৰহসংখ্যকে খালি 5টা-6টাৰ বাহিৰে বাকী সৰহসংখ্যকে আমাৰ ট্ৰেভেলিষ্টি নথকা, মানে লোকেল আমাৰ কমিউনিটিৰ পৰা ওলা, আৰু তাৰে বেছিভাগে আমাৰ মানে যোৰহাট মিউনিচিপেলিটি এৰিয়াৰ ভিতৰতে। যোৱা 9 তাৰিখলৈকে আমাৰ যিখিনি লোকেল কমিউনিটিৰ পৰা যিখিনি ওলাইছিলে উইদাউট ট্ৰেভেল হিষ্ট্ৰী সেইটো আছিলে 63, আৰু 14 তাৰিখে এইটো হৈ গ'ল, মানে যোৱাকালিলৈকে এইটো অলমোষ্ট 200 ক্ৰছ কৰিলে। কিন্তু যোৰহাটৰ অধিকাংশ লোকে সম্পূৰ্ণৰূপে লকডাউন ভংগ কৰি এইদৰেই ওলাই আহিল বজাৰলৈ। যোৰহাটৰ ৰাজপথত হাজাৰ হাজাৰ লোক। কোনোৱে যদি পিন্ধা নাই মাস্ক, তেনেহ'লে শ্ৰাদ্ধ পাতিছে সামাজিক ব্যৱধানৰ। কি এক ভয়ানক দৃশ্য! তাৎপৰ্যপূৰ্ণ যে এতিয়ালৈকে যোৰহাট জিলাত 513জন আক্ৰান্ত হৈছে কোভিড-19, ইয়াৰে 250জন লোক সামাজিক সংক্ৰমণৰ দ্বাৰা কোভিড-19 আক্ৰান্ত হৈছে। কৰোনা ভাইৰাছৰ ভয়াৱহ ৰূপ ডিব্ৰুগড়তো। ডিব্ৰুগড়ত বিগত 24 ঘণ্টাত কোভিড-19 আক্ৰান্ত হৈছে 68জন লোক। জিলাখনত ব্যাপক হাৰত বৃদ্ধি পাইছে সামাজিক সংক্ৰমণ। ডিব্ৰুগড় জিলাত 494জনলৈ বৃদ্ধি পালে কৰোনা আক্ৰান্তৰ সংখ্যা। করিমগঞ্জতো দ্রুতগতিত বৃদ্ধি পাইছে সামাজিক সংক্রমণ। 24 ঘণ্টাত 22জনকৈ লোক আক্রান্ত হৈছে করোনাত, ইয়াৰে 15জনৰেই নাই ট্ৰেভেল হিষ্ট্ৰী। জিলাখনত এই পর্যন্ত আক্রান্তর সংখ্যা 381জনলৈ বৃদ্ধি পাইছে। দৰঙতো সামাজিক সংক্রমণৰ ভয়াবহ ৰূপ। জিলাখনৰ 6খনকৈ হোটেলৰ 8জনকৈ কৰ্মচাৰী আক্রান্ত হৈছে কোভিড-19।
এই পর্যন্ত দৰং জিলাত 481 জন ব্যক্তি আক্রান্ত হৈছে কোভিড-19ত। আমাৰ মঙ্গলে মানে কন্টেইনমেন্ট জোন মানুহখিনি মানা নাই, যোনখিনি ঠাইত কন্টেইনমেন্ট জোন আছে তাৰে মানুহখিনি ওলাই টাউনত ঘূৰি আছে, তাৰ কাৰণে প্ৰশাসনে কিবা এটা কৰিব লাগে। বিগত 12 ঘণ্টাত লক্ষীমপুৰত 45 জন লোক আক্রান্ত হৈছে কৰোনাত। লক্ষীমপুৰতো আৰম্ভ হৈছে সামাজিক সংক্ৰমণ। গুৱাহাটীৰ পৰা যোৱা বহুকেইজন ব্যক্তিৰ দেহত পোৱা গৈছে কোভিড-19 পজিটিভ। কালি দিনত আমাৰ 12টা পজিটিভ আহিছিলে, কালি ৰাতি 10:30-11 বজাৰ ভিতৰত আকৌ এখন লিষ্ট আহিলে, গোটেইখন ৰঙাই, মানে 45টা আহিছে। আজি চাগে আমি আৰু 30টামান পাম। আজিৰ দিনটোতে বজালিত 6জনকৈ লোক আক্ৰান্ত হৈছে কোভিড-19ত। বিগত 10টা দিনত বজালিত অৰ্ধ শতাধিক লোক আক্ৰান্ত হৈছে কৰোনা ভাইৰাছত। অধিকাংশৰে নাই ট্ৰেভেল হিষ্ট্ৰী। মুঠৰ ওপৰত সামাজিক সংক্ৰমণে এতিয়া ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে সমগ্ৰ অসমতে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।